DHS-FW অধীনত যিসকল কেন্দিডেট 2020 চনত ডিচেম্বৰ মাহত ANM নাৰ্ছিঙৰ এডমিশ্যনৰ বাবে অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিছিল, কেন্দিডেট প্ৰায় কমেণ্টছ কৰি জনাই থাকে যে পৰীক্ষাৰ এডমিট কাৰ্ড কেতিয়া আহিব, এক্সাম কেতিয়া হ'ব, টোটেল ছিট কিমান। এইকেইটা প্ৰশ্ন প্ৰায়ে কেন্দিডেট সুধি থাকে। এই ভিডিঅ'তে এইখিনি তথ্য কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু যিসকলে ফেচবুক পেজ আসাম জব আপডেটছ পেজটো লাইক এণ্ড ফ'ল' কৰিছে, সেইসকল কেণ্ডিডেট নাৰ্ছৰ খবৰ, এডমিশ্যনৰ খবৰ, যিকোনো খবৰ আহি আছে ফেচবুক চলাই থাকোঁতে লাভ কৰি আছে। যদি আপুনি ফেচবুক চলাই থাকোঁতে ANM GNM BSC নাৰ্ছিঙৰ যিকোনো ফ্ৰী কোৰ্চৰ খবৰ লাভ কৰিব বিচাৰিছে, তেতিয়াহ'লে ফেচবুকত যায় আসাম জব আপডেটছ এনেকৈ কণ্টিনিউ লিখি পেজটো লাইক এণ্ড ফ'ল' কৰিব, তেতিয়া আপুনি ফেচবুক চলাই থাকোঁতে অতি সোনকালে খবৰ লাভ কৰিব। এইটো হ'ল আমাৰ অফিচিয়েল ফেচবুক পেজ। এতিয়া জানি লওক গোটেই ডিটেইলছ। ইয়াতে চাই লওক 2020 চনত ANM নাৰ্ছিঙৰ অনলাইন যোগে এপ্লিকেশ্যন ফৰ্ম ফিল আপ হৈছে, ইয়াতে চাই লওক। তাৰপিছত ইয়াতে চাই লওক টোটেল ছিট কিমান আছে, তাৰপিছত কলেজ কেইখন। টোটেল ANM ট্ৰেইনিং চেণ্টাৰ আছে 12খন, 12খনত ট্ৰেইনিং হ'ব ANM নাৰ্ছিঙৰ, আৰু টোটেল ছিট আছে 339, কিন্তু তাৰ ভিতৰত 50টা বাদ যাব, কাৰণ 50টা ছিট টি ট্ৰাইবছ কমিউনিটিৰ কেণ্ডিডেটৰ বাবে ৰিজাৰ্ভ আছে। তো টোটেল 289 যিমান কেণ্ডিডেট এপ্লাই কৰিছে, 289 ইয়াৰ পৰাই এডমিশ্যন পাব, ইয়াৰ পৰাই ছিট পাব। আৰু যিসকল কেণ্ডিডেট ANM নাৰ্ছিং পঢ়িবলৈ কি পাছ হ'ব লাগে, কিমান পাৰ্চেণ্ট লাগে, এইখিনি যদি তথ্য জানিব বিচাৰিছে, তেতিয়াহ'লে কাম কৰিব, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি চাব পাৰিব নিজৰ নিজৰ মোবাইলতে। এতিয়া জানি লওক যে পৰীক্ষাৰ এডমিট কাৰ্ড কেতিয়া আহিব, পৰীক্ষা কেতিয়া হ'ব, বহুতে কমেণ্টছ কৰি সুধি থাকে। যেতিয়া নটিফিকেশ্যন আহিছিল তেতিয়া নটিফিকেশ্যনত উল্লেখ কৰা নাই যে ছিলেকশ্যন প্ৰচেছ কেনেকুৱা হ'ব, পৰীক্ষা হ'ব নে HS যেতিয়া পাছ হৈছে কেণ্ডিডেট সেই পাছত যিটো মাৰ্কছ পাইছে অৰ্থাৎ পাৰ্চেণ্ট পাইছে সেই পাৰ্চেণ্ট ৱাইজ ভিত্তি কৰি কেণ্ডিডেট ছিলেকশ্যন কৰিব। কোনো ধৰণৰ আপডেট দিয়া নাছিল, তাৰপিছত কোনো ধৰণৰ নটিচ এতিয়ালৈকে জাৰি কৰা নাই যে পৰীক্ষা হ'ব নে মাৰ্ক ৱাইজ অৰ্থাৎ মেৰিট লিষ্ট হিচাপে ছিলেকশ্যন কৰিব, এনেকুৱা কোনো ধৰণৰ নটিচ এতিয়ালৈকে জাৰি কৰা নাই। যদি কেণ্ডিডেটৰ পৰীক্ষা নহয় তেতিয়াহ'লে কেণ্ডিডেটৰ HSত কিমান নম্বৰ পাইছে সেই পাৰ্চেণ্ট ভিত্তি কৰি ছিলেকশ্যন হ'ব, মেৰিট লিষ্ট হিচাপে ছিলেকশ্যন হ'ব। আৰু বৰ্তমান যিটো COVID-19ৰ ছিটুৱেশ্যন, এই ছিটুৱেশ্যনত কোনো ধৰণৰ পৰীক্ষা নহয়, সকলো পৰীক্ষা বাতিল হৈ আছে, পিছুৱাই দি আছে, কিন্তু এইটো ছিটুৱেশ্যনত কোনো ধৰণৰ পৰীক্ষা নহয়। যদি কিবা নতুন আপডেট আহি যায় তেতিয়াহ'লে ফেচবুক পেজৰ জৰিয়তে অতি সোনকালে জনাই দিয়া হ'ব, কাৰণ ভিডিঅ'ৰ আগতেই ফেচবুক পেজত পোষ্টবিলাক পাই যায় কেণ্ডিডেট। যিসকলে ফেচবুক পেজ লাইক কৰিব বিচাৰিছে তেতিয়াহ'লে ফেচবুকত যায় আসাম জব আপডেটছ এনেকৈ কণ্টিনিউ লিখি লাইক এণ্ড ফ'ল' কৰিব, তেতিয়া ফেচবুক চলাই থাকোঁতে খবৰবিলাক লাভ কৰিব। আৰু যদি কোৰ্চৰ সম্পূৰ্ণ তথ্য জানিব বিচাৰিছে তেতিয়াহ'লে কাম কৰিব, ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব।